আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো আজি এটা নতুন ৰেচিপি লৈ আহিছো ৰেচিপিটো হ'ল পনীৰ আৰু তেল নহোৱাকৈ কেনেকৈ পিঠাগুড়ি পৰা ভাপত দি কেক বনাব পাৰি ভিডিঅটো প্ৰথমৰ পৰা শেষলৈকে চাব ভাল লাগিলে লাইক কৰিব কমেন্ট কৰিব শেয়ার কৰিব যিসকলে মোৰ ভিডিঅটো প্ৰথম চাব তেওঁলোকে সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব লগতে থকা বেল আইকনটো টিপি দিবা তেতিয়া মই দিয়া ভিডিঅবোৰৰ নটিফিকেশ্যনবোৰ আপোনালোকে পোনপ্ৰথমে পাই যাব ভাপত দিয়া কেক বনাবলৈ পিঠাগুড়ি কেক বনাবলৈ কি সামগ্ৰী লাগে আপোনালোকে প্ৰথমে চাই লওক এয়া দেখিছেনে মই লৈছোঁ এয়া পিছা চেনি এবাৰ জোখমতে ল'ম দেখাইছোঁ আপোনালোকক খালি এয়া ল'লোঁ মিক্সাৰত মাৰি ল'লোঁ ভাত খোৱা চাউলৰ হয় বৰা চাউল নহয় আকৌ দেই মাচুৰি চাউল মই মিক্সিত মাৰি ল'লোঁ এতিয়া আৰু লগত লৈছোঁ একাপ গাখীৰ উতলাই ঠাণ্ডা কৰি লৈছোঁ গৰু গাখীৰ আৰু বেকিং পাউডাৰ আৰু লগতে লৈছোঁ ৰিফাইন আপোনালোকে ভিডিঅ'টো চাই থাকিব প্ৰথমৰ পৰা শেষলৈকে কেনেকৈনো মই বনাওঁ প্ৰথমতে মই ল'লোঁ এবাটি পিঠাগুড়ি ডেৰ বাটি ল'ম মই ডেৰ বাটি মই পিঠাগুড়ি ল'লোঁ লগত ল'লোঁ মই এয়া গাখীৰ একাপ দেখিছে পানীত আপোনালোকে গাখীৰৰ ঠাইত পানীও দিব পাৰে যিহেতু এতিয়া লকডাউনৰ সময় সকলোৰে ঘৰত গাখীৰ নাথাকিবও পাৰে সেই গতিকে পানী দিও কৰিব পাৰে মই কিন্তু আমাৰ ঘৰত গাখীৰ থকা দেখি মই বনালোঁ গাখীৰ দি এয়া এচামুচ দিছোঁ বেকিং পাউডাৰ এয়া দিছোঁ মই এভৰিডে গাখীৰ পাউডাৰ গাখীৰ এবাটি দি দিছোঁ খাবলৈ খুব সোৱাদ হ'ব তেতিয়া বস্তুটো এনেকৈ কৰি ফিটিব লাগিব এতিয়া ডেৰ বাটি পিঠাগুড়ি দিলোঁ গাখীৰ দিলোঁ একাপ বেকিং পাউডাৰ এক চামুচ দি এতিয়া মই পিঠাগুড়িখিনি লাহে লাহে কৰি দিম দহ মিনিট সময় মই এনেকৈ ফিটি এতিয়া মই এইখিনি এনেকৈ ফিটি ল'লোঁ দেখিছে আপোনালোকে এনেকৈ ফিটি ল'লোঁ এতিয়া মই দিম চেনি অলপ দিম সোৱাদ অনুযায়ী চেনি দিম আপোনালোকে যদি বেছি চেনি খায় বেছিকৈ দি ল'ব যিসকলে চেনি নাখায় নিমখো দিব পাৰে শুনা মই এতিয়া এয়া দিছোঁ আধা বাটি গুড়ি কৰি থোৱা চেনি চেনিখিনি দি মই দহ মিনিট সময় ফিটি ল'ম এনেকৈ মোৰ বাটাৰটো হৈ গ'ল দেখিলে কি ধুনীয়াকৈ মই চেনি গা পাউডাৰ গাখীৰ পিঠাগুড়ি বেকিং পাউডাৰ আৰু গাখীৰ দি পেলাই মই এইখিনি পেষ্টখিনি ট্ৰাই কৰি ল'লোঁ এতিয়া মই পঁচিছ মিনিট সময় এনেকৈ ঢাকন মাৰি থৈ দিম এনেকৈ কৰি পঁচিছ মিনিট সময় এতিয়া মই কি কৰিম তেল কিন্তু মই তাত নাই দিয়া তেলৰ বটলটো যে দেখাইছোঁ আপোনালোকক এই বাটিত দিবৰ কাৰণেহে মই তেলৰ বটলটো উলিয়াইছোঁ আপোনালোকে ভুলৰ কৰ্মতে মিঠাতেল দি নিদিব মিঠাতেল দিলে আকৌ গোন্ধাব মই এতিয়া ইয়াৰ ৰিফাইন তেল দেখিছে গোটেইকেইটা বাটিত এনেকৈ সৰু সৰু ষ্টীলৰ বাটি লৈ ল'ব আপোনালোকে এনেকুৱা ষ্টীলৰ সৰু সৰু বাটি লৈ ল'ব পাঁচটামান মই এনেকৈ ৰিফাইন দি লৈছোঁ ৰিফাইন এনেকৈ সানি সানি লৈছোঁ গোটেইকেইটা বাটিত তেতিয়া উলিয়াবলৈ সুবিধা হ'ব আপোনালোকে হয়তো একে চাইজৰ বাটি ল'ব পাৰে মোৰ ওচৰত এনেকুৱা ষ্টীলৰ একে চাইজৰ বাটি নাই সৰু ডাঙৰ আছে সেই গতিকে মই এনেকুৱা লৈছোঁ একে চাইজৰ হ'লে বস্তুটো ভাল এনেকৈ ৰিফাইন সানি ল'ব লাগে এপিনে মই পানী দেখিছে উতলাই লৈছোঁ আৰু এতিয়া পাতি দিছোঁ মই এটা ফুটা খৰাহী দেখিছে ফুটা খৰাহী পাতি দিছোঁ উতলিব দিছোঁ গেছটো অকণ হাই ফ্লেমত লৈ ল'লোঁ দহ মিনিট সময়
Ya, dekhise mu eneke bati kita di dilu 25 menit samoy hua pasat itia mu bati kita pani utoli thaka hai di dilu mane eneke koi eneke mu গামোচা এখন দি ঢাকন মাৰি দিছো যেহেতু গৰম হৈ গলে ভাকনি পৰা পানীখিনি যাতে ইয়াত নপৰে সেই কাৰণে মই এনেকে গামোচা এখন দি দিছো দি ঢাকন মাৰি দিছো এনেকে 25 মিনিট সময় হবলৈ দিম এয়া মোৰ 25 মিনিট সময় হৈ গল দেখিছে কেক ইটা হৈছে নে নাই কেনেকে পৰীক্ষা কৰিম মই এনেকৈ এডাল মাৰি লৈ লৈছো দেখিছে এডাল মোক কেক খুসাব মাৰিয়ে এনেকে আপোনালোকে টিপিব দেখো খুসিলে দেখিব ইয়াত লাগি আহিছে নেকি যদি নাই লগা তেতিয়া গম পাব যে কেকটো হৈ গৈছে দেখিছেনে নাই এতিয়া মই বাতিকেইটা এটা এটাকে নমাই লওঁ বাতিকেইটা এনেকৈ নমাই লওঁ এটা এটা খুব সহজতে হয় এতিয়া পিঠাটো ঠাণ্ডা হৈ গ'ল মই এতিয়া লুটিয়াই দিম এনেকৈ দেখিছে কি ধুনীয়া হৈছে খুব সুন্দৰ এনেকৈ আপোনালোকে বনাই খাব ঘৰতে ল'ৰা ছোৱালীকো খোৱাব পাৰে দিব পাৰে দেখিছে খাব ল'ৰা ছোৱালীকো দিব গাখীৰৰ লগতো খাব পাৰে চাহৰ লগতো খাব পাৰে নাস্তা কৰি সন্ধিয়া ভাল মোৰ ভিডিঅ'টো যদি ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব আৰু আপোনাৰ বন্ধুবৰ্গ ৰিলেটিভবোৰলৈ শ্বেয়াৰ কৰি দিব অন্য এটা ভিডিঅ'ত লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈ